নমস্কাৰ মই বাস্তু কনচালটেণ্ট আৰু নিউমেৰলজিষ্ট দিব্যজ্যোতি কোঁৱৰ আপোনালোকক মোৰ বাস্তু দিব্য এই চেনেলটোলৈ প্ৰথমে স্বাগতম জনাইছোঁ আৰু লগতে মোৰ এই চেনেলটো আপোনালোকে চাই থকাৰ বাবে আৰু আঁতৰি লোৱাৰ বাবে মোৰ ফালৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি এই ভিডিঅ'টোত আপোনালোকৰ লগত আলোচনা কৰিবলৈ গৈ আছো খুব গুৰুত্বপূৰ্ণ ইম্পৰ্টেণ্ট টপিকৰ ওপৰত টপিকটো হৈছে আমি ঘৰ বনোৱাৰ আগত বা ঘৰ কিনাৰ আগত আমি কি কি বিধি বাস্তুশাস্ত্ৰৰ কি কি বিধি আমি বা নিয়ম আমি পালন কৰিব লাগে আজি আমি যিসকলৰ ঘৰ অলৰেডি তেওঁলোকে বনাইছে বা যিসকলে ঘৰ কিনিছে সেই ঘৰ ভঙা চিঙা নকৰাকৈ কেনেদৰে বাস্তুৰ ৰিমেডি কৰি প্ৰতিকাৰ কৰি সঠিক কৰিব পাৰি তাৰ বিষয়ে আলোচনা আজি নকৰোঁ এই বিষয়ে মই পৰৱৰ্তী ভিডিঅ'ত আপোনালোকৰ লগত বহি বিস্তৃতভাৱে আলোচনা কৰিবলৈ চেষ্টা কৰিম আজি আলোচনা কৰিবলৈ লৈছো যিসকলে নতুনকৈ ঘৰ বনাব বা কিনিব বিচাৰি আছে তাৰ আগতে কেনেধৰণৰ বাস্তুৰ বিষয়ে তেওঁলোকে পালন কৰিব এতিয়া প্ৰথম কথা হৈছে বাস্তু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে সঠিক দিশ নিৰ্ণয় সঠিকভাৱে যদি আপুনি দিশ নিৰ্ণয় কৰিব নোৱাৰে তেতিয়াহ'লে সম্পূৰ্ণ বাস্তুৰ যি আপোনালোকৰ বিচাৰ সেয়া সম্পূৰ্ণ ভুল হ'ব এই ক্ষেত্ৰত আমি কম্পাছ ব্যৱহাৰ কৰি দিশ নিৰ্ণয় কৰি ল'ব লাগিব কিন্তু বৰ্তমান বজাৰত বা অনলাইনত কিছুমান সাধাৰণ শ্ৰেণীৰ কম্পাছ অতি কম দামত উপলব্ধ হৈছে তেনেধৰণৰ কম্পাছে আপোনাক সঠিক ৰিজাল্ট নিদিয়ে কাৰণ যদি কিবা কাৰণত আপোনাৰ সেই ঠাইডোখৰৰ আপুনি য'ত ঘৰ বনাব বা ঘৰ আপুনি কিনিব বিচাৰিছে তাত যদি লোৰ সামগ্ৰী বা কিছুমান ইলেক্ট্ৰিকেল যদি আপোনাৰ সামগ্ৰী তাতে ওচৰত আছে তেতিয়াহ'লে আপোনাৰ কম্পাচে আপোনাক সঠিক ৰিজাল্ট সেয়ে আপুনি কি কৰিব লাগিব আপুনি সঠিকভাৱে আপুনি ডিগ্ৰী পাবৰ বাবে আপুনি গুগল প্লেষ্টৰত গৈ আপুনি বাস্তু কম্পাছ আপুনি ডাউনলোড কৰি ল'ব পাৰে এই মাধ্যমেৰে আপুনি কোনো অসুবিধা নোহোৱাকৈ সঠিক দিশ আৰু ডিগ্ৰী নিৰ্ণয় কৰিব পাৰিব এতিয়া আহো ঘৰ নিৰ্মাণ কৰিবৰ বাবে আমাক প্ৰথমে কি লাগিব ঘৰ নিৰ্মাণ কৰিবৰ বাবে আমাক প্ৰথমে লাগিব ভূমি অৰ্থাৎ মাটি মাটি সম্পৰ্কে বাস্তুশাস্ত্ৰত উল্লেখ আছে যে ভূ দেৱ মুখ্য বস্তু অৰ্থাৎ ভূমিয়েই বাস্তুশাস্ত্ৰত প্ৰধান উপাদান হিচাপে ধৰা হৈছে কাৰণ হিন্দু ধৰ্মৰ ভূমিত ভূমিক ভূ দেৱীৰ রূপত পূজা করা হয় ভগবান বিষ্ণুর স্ত্রী হিসাবে ক্ষেত্ৰত আমি অতি উত্তম হয়েছে আমার বর্গাকার অর্থাৎ স্কোৱাৰ সাইজর ভূমি কিন্তু বর্তমান সময়ত আমার মাতির অভাব হওয়ার আমি এনে ধরনের বর্গাকার ভূমি আমি হওয়া অতি কঠিন হৈ পৰিছে গতিকে আমি যি আই থকাৰ ভূমি হ'লেও আমাৰ ভাল হয় কিন্তু আপোনালোকে চাব লাগিব যে আপোনালোকৰ ভূমিভাগ কেতিয়াও কোনোবা এটা অংশ বাঢ়ি যোৱা কোনোবা এটা দিশ বাঢ়ি যোৱা বা কোনোবা এটা কোন বাঢ়ি যোৱা বা কোনোবা এটা কোন আপোনাৰ সোমোৱা এনেধৰণৰ যাতে ভূমি আপোনালোকে তাত বনাবৰ বাবে ক্ৰয় কৰে বা বগা কাৰ বা আমাৰ যি আয়তাকাৰ ভূমি ইয়াৰ সম্পূৰ্ণ বাহু আমাৰ সমান থাকিব আৰু কোনবিলাকো আমাৰ সমকো হিচাপে থাকিব গতিকে এই ভূমি আমাৰ ঘৰ বনাবৰ বাবে অতি এতিয়া আৰু এটা কথালৈ আহিলো আমাৰ পদবিন অৰ্থাৎ আমাৰ পদবিনত কি হয় বিভিন্ন পদত বিভিন্নজন দেৱতা আৰু বিভিন্নজন আমাৰ ৰাক্ষস থাকে গতিকে আমি ঘৰ বনাবৰ বাবে আগবঢ়াৰ সময়ত আমি এটা কথা অতি গুৰুত্ব সহকাৰে মন কৰিব লাগিব সেইটো হৈছে যে আমি যাতে আমাৰ যিসকল ভাল দেৱতা আছে তাত আমাৰ কোঠালিসমূহ কৰে আৰু যিসকল বেয়া দেৱতা আছে তাত যাতে আমাৰ ভাল কোঠালিসমূহ নপৰে সেয়ে আমি প্ৰথম আমি ইখান কোণৰ পৰা যদি আমি চাওঁ ইশান কোণৰ পৰা আমি চাবলৈ গ'লে প্ৰথম আমাৰ ইখান কোণটো হৈছে আমাৰ ভগৱানৰ স্থান অৰ্থাৎ বাবা শিৱৰ স্থান বা আমাৰ বাস্তুদেৱতাৰ মোৰ অংশটো আমাৰ ইখান কোণত পৰিছে গতিকে ইখান কোণটো আমাৰ ফৰ্টি ফাইভ ডিগ্ৰী আমি আছে বুলি আমি বাস্তু কম্পাছৰ সহায়ত আমি গম পাইছো তে এইখিনি জেগা আমি বাস্তু কম্পাছৰ সহায়ত নিৰ্ণয় কৰি এনেধৰণৰ এইখিনি ঠাইতে আমি আমাৰ পূজা ঘৰ বা গোসাঁই ঘৰ আমি স্থাপন কৰিব লাগে ইয়াৰ পিছতে গল আমার যে আমার পূব দিশ এই পূব দিশত আমি আমাৰ স্টাডি ৰুম আমি কৰিব পাৰোঁ বা আমি অতিথি আমি যি আমাৰ ডাইনিং ড্ৰয়িং আমাৰ ৰুম লিভিং ৰুম আমি বনাব ইয়াৰ পিছত আহি গলো আমি আমাৰ আমার বাবে আমি বাবে আমি অতি উত্তম আমাৰ ঠাই হৈছে আমাৰ দক্ষিণ পূৱ স্থান দক্ষিণ পূৱৰ আমি কিমান ডিগ্ৰীত আমাৰ কিটচেন বহিব সেইটো আমাৰ ভালদৰে বাস্তু কম্পাছ ব্যৱহাৰ কৰি চাই লোৱাটো অতি প্ৰয়োজনীয় ইয়াৰ পিছত আমি অন্যান্য যিবিলাক আমাৰ কোঠালি আছে সেইখিনি আমাৰ বাস্তুশাস্ত্ৰৰ বিধি আৰু নিয়ম মতে আমি যথা স্থানত আমি কৰিব লাগে বিশেষকৈ আমাৰ ঘৰৰ যি মুৰব্বী তেওঁৰ আমাৰ স্থান হৈছে আমাৰ দক্ষিণ পশ্চিম কাৰণ কিয় দক্ষিণ পশ্চিম কোনটো আমাৰ পিতৃস্থান এই ঠাইত ঘৰৰ মুৰব্বীগৰাকীৰ আমি পোঠালি কৰাটো অতি প্ৰয়োজন ইয়াৰ পিছতে আহি গ'ল আমাৰ যি গেষ্ট ৰুম আমি গেষ্ট ৰুম আমি সদায় উত্তৰ পশ্চিম দিশত আমি ফুৰিব লাগে তেনেকে আমি আমাৰ টয়লেট তেনেকৈ আমাৰ ছেপটিক টেংক আমাৰ বাথৰুম ষ্ট'ৰ ৰুম লকাৰ ৰুম আদি আমি বাস্তুশাস্ত্ৰৰ যি আমাৰ পদবিন্যাস আছে যিসকল আমাৰ ভাল দেৱতা আছে তেনে ঠাইত আমি কৰাটো প্ৰয়োজন ইয়াৰ ভিতৰতে আৰু এটা মই আপোনালোকক অতি ইম্পৰ্টেণ্ট কথা কওঁ সেইটো হৈছে আমাৰ ব্ৰহ্মস্থান এই ব্ৰহ্মস্থানত আমি কেতিয়াও কোনো কাৰণতে যাতে আমাৰ দেৱাল বা পিলাৰ বাথৰুম লেট্ৰিন বা ষ্টেৰ কেছ আমাৰ নবহে সেইটো আমি প্ৰধানত চোৱাটো খুবেই দৰকাৰী যদি এই ঠাইখিনি যদি এইবিলাক কথাৰ কাৰণে যদি ব্লকেজ হৈ যায় তেতিয়াহ'লে আপোনালোকৰ জীৱনত বিভিন্ন ধৰণৰ সমস্যাৰ উদ্ভৱ হ'ব আপোনালোকৰ জীৱনৰ জীৱনতো বিভিন্ন ধৰণৰ ব্লকেজ আহিব তাৰ ভিতৰত আপোনালোকৰ বিভিন্ন ধৰণৰ নেৰানেপেৰা বেমাৰ আজাৰ হ'ব পাৰে অৰ্থনৈতিক অৱস্থা আপোনাৰ বেয়া হ'ব পাৰে যিসকল ঘৰত বিবাহ উপযোগী ল'ৰা বা ছোৱালী আছে তেওঁলোকৰ বিবাহত বাধা আহিব পাৰে গতিকে এনেধৰণৰ বিভিন্ন ধৰণৰ আপোনাৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে গতিকে এই যি ব্ৰহ্মস্থান আছে এই ব্ৰহ্মস্থানত যাতে আপোনালোকৰ ব্লকেজ নহয় সেই কথাটো আপোনালোকে মন কৰিব লাগিব গতিকে আজি ভিডিঅ'টো প্ৰধানত এইখিনি কথা আপোনালোকক জনাবলৈ মই চেষ্টা কৰিলোঁ নেক্সট পৰৱৰ্তী ভিডিঅ'ত আৰু নতুন নতুন কথা আপোনালোকক জনাবৰ বাবে মই চেষ্টা কৰিম যাতে আপোনালোকৰ ভাল হয় গতিকে আপোনালোকে মোৰ স্ক্ৰীণত দিয়া নম্বৰটো পাৰিলে ন'ট কৰি ৰাখিব লগতে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব যাতে নতুন ভিডিঅ' আপোনালোকে পায় আৰু আপোনালোকক যিকোনো ধৰণৰ নিউমৰলজিকেল আপোনালোকৰ যদি কিবা চাবলগীয়া থাকে বা বাস্তু সম্পৰ্কে কিবা যদি আপোনালোকৰ চাবলগীয়া থাকে তেতিয়াহ'লে মোক এই স্ক্ৰীণত দিয়া নম্বৰতে আপোনালোকে যোগাযোগ কৰিব পাৰিব আৰু মোৰ ভিডিঅ'টো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনালোকৰ যিসকল শুভাকাংক্ষী আছে তেওঁলোকক শ্বেয়াৰ কৰিব যাতে ভিডিঅ'টো তেওঁলোকেও ছাবস্ক্ৰাইব কৰি লয় গতিকে আজিলৈ ইমানতে ভিডিঅ'টো শেষ কৰিছোঁ পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক পুনৰ আকৌ নক্টবোৰ প্ৰতিশ্ৰুতিৰে মই দিব্য যদি আপোনালোকৰ পৰা আহিছোঁ ধন্যবাদ